ভয় নাপায় মুখ্যমন্ত্রীর কাক চাপিল এগৰাকী মহিলা। মহিলাগৰাকীয়ে কান্দি কান্দি সকলো কথা বিবৰি কলে মুখ্যমন্ত্রীক। ভূমাফিয়াই দখলৰ অপচেষ্টা কৰিছিল মহিলাগৰাকীৰ ভূমি। ঘটনা সন্দৰ্ভত আৰক্ষীৰ কাক চাপিছিল মহিলাগৰাকী। শিলচৰ ভ্ৰমণৰ সময়ত মুখ্যমন্ত্রীক সাক্ষাৎ কৰিলে মহিলাগৰাকী। মহিলাগৰাকীৰ সমস্যা সমাধানৰ বাবে আৰক্ষী অধীক্ষকজনক নিৰ্দেশ দিয়ে মুখ্যমন্ত্রী ড০ হিমন্ত বিশ্ব শৰ্মা। আমি অপেক্ষা বন্ধ হয়ে গেল কি হয়েছে তুমি এখন এগৰাকী ভুক্তভোগী মহিলা। ভূমাফিয়াৰ সন্ত্ৰাসত মহিলাগৰাকীৰ সকলো ভূমি হেৰুৱাৰ উপক্ৰম হৈছে আৰু যাৰ পৰিণতিত মুখ্যমন্ত্ৰীগৰাকীক ওচৰত পাই লিখিতভাৱে এই কথা জনালে মহিলাগৰাকী আৰু মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰিলে এই সন্দৰ্ভত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব আৰক্ষী অধীক্ষকক নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী ড০ শৰ্মাই। কাৰণ ৰাজ্যজুৰি ভূমাফিয়াৰ বিৰুদ্ধে আৰক্ষীয়ে চলাই আছে ব্যাপক অভিযান।